আজকে আপোনালোকৰ লগত কথা পাতিছো আৰু বনাইছো মোৰ অন্য এটা ভিডিও লৈ আৰু আজি ভিডিওটো ৰাতিপুৱাই আৰম্ভ কৰিছো লগত আছে মোৰ দেহা মোৰ ভতিজা হয় আজি তাৰ বাৰ্থডে আপোনালোক সকলোৱে তাক আশীৰ্বাদ কৰিব যাতে সি ভাল মানুহৰ জীৱনত আগবাঢ়ি যাব পাৰে মোক সকলোৱে আশীৰ্বাদ দিব মই ভাল মানুহ হ'বলৈ অঁ তাক আশীৰ্বাদ কৰিব সকলোৱে আজি দেহাৰ বাৰ্থডে ভিডিঅ'টো দেখাম আপোনালোক সকলোকে তেন্তে ভিডিঅ'টো চাই যাব এইটোৱে আছিল আমাৰ দেহাৰ আজি বাৰ্থডে ভিডিঅ' আৰু আপোনালোক সকলোৱে তাক আশীৰ্বাদ কৰিব যাতে সি ভাল মানুহ হওক ডাঙৰ হয় আৰু লগতে মই পুৰা কামত বিজি হৈ আছিলোঁ বাবে বৰ ভালদৰে ভিডিঅ' কৰিবলৈ নোৱাৰিলোঁ কিন্তু যিখিনি কৰিছিলোঁ তাকে এনেকৈ ভিডিঅ' দিছোঁ যদিহে ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট এটা কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ আজিলৈ তেন্তে বাই বাই